नमस्कार मैं जोनागंगन स्वागत जानसो इ न्यूज एनिर विशेष अनुष्ठान और यह मुहूर्त आम कथा पाती आसो विधानसभा समष्टिर 2021 सनर जी निर्वाचन चलि निर्वाचन जी भोट गणना प्रक्रिया भोट गणना प्रक्रियार बर्तमान समय जी फलाफल सही फलाफल समूह आम मुहूर्ते मुहूर्ते अपना दी आसो मुहूर्त जीदर नतून दल उत्थान कथा विभिन्न धरण दल समूह निर्वाचन कूचकावजे कि प्रभाव विस्तार करोचना करवाचन जी फलाफल बर्तमान शेहतिया जी फलाफल भोट गणनार हार से सम्पर्क जानवे मोर उपस्थित आज बर्तमान जोपावली शर्मा आम जोपावली शर्मार ऊर जाबले विचारिछो मुहूर्त जोपावली शर्मा हाँ रातिपुर जानसो जीतुक आज 2021 बर्ष विधानसभा निर्वाचन भोट गणना इतिम्य आरम्भ हो गई और देखने पा गई है जो क्रमान्वय मुहूर्ते मुहूर्ते परिवर्तन से कौन दले कि अग्रगति लाभ करती मुहूर्त अपना खबर आग बढ़ाई और शेहतिया खबर अनुसरी इतिम्य बीजेपी अग्रगति मुहूर्त आम जोपावली शर्मा धन्यवाद ज्ञापन करतमान लैक अग्रगतर जी तलिका ये तलिका इतिम्य जोपावली शर्मा दी है यह मुहूर्त आम कथ पातीबित राइज दल मुखपात्र कृष्णा शर्मा बैदे आम आपको स्वागत जानसो अनुषान मुहूर्त अति के तात्पर्यपूर्ण विषय तो अखिल गगोई प्रसंग अखिल गगोई प्रसंग जैसे राजनैतिक जी पद परिवर्तन पद परिवर्तन क्षेत्र अखिल गगोई चूड़ान एक भूमिका लैसे बर्तमान समय अखिल गगोर अग्रगत खबर आम हाथ आस 8000 को अधिक भोट अखिल गगोई अग्रगति लाभ करे कि कब यह मुहूर्त धन्यवाद नॉर्थ ईस्ट आई चेनेल आपको नमस्कार जानसो आज खूब इम्पर्टेन्ट डे आज आम इलेक्शन हो जा पिछत आज बहुत दिन मा एमाह बुलिये कय आमी रखी पेलाय आज आमार एतु आहिसे 2 मे खबर एटा आहि आसे शिवसागर तेखेते आमार सभापति डांगरिया अखिल गगोई डांगरिया दिए आज आगबाढ़ि आसे 8000 के अलप अधिक भोटत गति के आमी निश्चित आसलते आगतेय मय याते आहि आपोनालोकक कइसिलु जे अखिल गगोई आमी जिखिबो बुलि आमी आशा करिछो आशाबादी आमी कारण आपोनालोके जाने जे आमार एइ राइजर दलर सभापति आज जिखिनि ज्वलन्त समस्या आसिल तार कारणे तेखेते आजि आजि थियो हुआ नाय 20 बोसोर आगोपराय तेखेते अकले कृषक मुक्ति संग्राम करि पेलाय तेखेते मात दि आसिले आरो ते जेतिया देखा पाले जे अकल राजपथर आन्दोलनत दि नहबो आजि आमार मानु गय पेलाय आजि असेम्ब्ली थियो हबो लागिब कथा बिलाक उठाबो लागिब हे बिलाक चिन्ता करि आजि कृषक मुक्ति संग्राम समिति 70 संगठन बिलासि थेनाय चिन्ता करि आजि राइजर दल 2 अक्टोबरत गठन करा होइसिल मात्र आमि 4 माह आमि एरा केसुआ पानी केसुआ बुलि कबो पारु तथापिओ आमि आजि सब इमान डांगर डांगर पलिटिकल पार्टी कांग्रेस बीजेपी लगत आज कन्टेस्ट करिसु एबार प्रथम बार 2021 इलेक्शन और गति के कथा ठीक जे एबार बेसि नारिखन आसन आम आशा करिसु अखिल गगोई डांगरिया देव तो निश्चित आम आशा करिसु तार लगते आम नावबैसा हक आज आम रहा हक रंगिया एने केटामान आरो समष्टि आमार बराकरो एटा दुटा समष्टि आम चिंता करि आसु गति के कारण एटा कथा बहुत डांगर कथा जे एटा पलिटिकल पार्टी नतुनक जन्म हमें तार बहुत खी काम थके फील्ड वर्कटे बहुत खिखिने आसलते जदिव आम खूब सहारि पाई अपने जाने अपना चेनेलते आगते मैं कैसा जो शदियार धुबुरी राइज दलक आकुआली लैसे मानु कि तार मजते आम जतियोंषदर आम अक मित्रतार क्षेत्र कुम्बा क्षेत्र अकटा दूटा तीन चार समित अक खेली मिली हल तथापिओ नतुन सेवा हिसाब आग बढ़ी कारण जतियतदी आंचलिकतदी धारा तो आरम्भ हम लगे कारण आम कॉग्रेस 15 बस पीछे बीजेपी आनी आपे जाने इतना आम 5 बस आम के धरण बेलेग धरण शोषण पाई सरकार गति के चिंतार ये राइज दल जन्म हो आशीर्वाद आम एट भल फलाफल शिवसगर समस्टिटर भल फलाफल पाँ आशा करूँ जीतु 8000 कि भोट आग से नाव बैसा आम आजिजुर रहमान तहतो आग गति के बटद्रवा तो आग बढ़ी आंटे आंगुलता आग बढ़ी आम खबर पाई इन धन धन फल बल फल इन शक्तिशाली
বিজেপি টু ওয়ান অফ দ্য রিচেস্ট পলিটিক্যাল পার্টি ইন দ্য ওয়ার্ল্ড বুলি কয়। গতিকে হেয়া তেয়ার লগত আমি এই হা করে যে আমি আরম্ভ করেছো, আমি ভাবো আমার রাইজে আকুয়ালি লব। আজি আমি সিট কিমান পাইছো কি না পাইছো এটু কথা নহয়, আমার লগত রাইজ আছে। গতিকে আমি আপনার চ্যানেলর থ্রুরে কইছো যে আজি আমি জি সরকারে নহক, এটা কথা ইয়ারপর আমি জানাম, আজি জি সরকার নহক, মহাজোটবন্ধনে হোক, কংগ্রেসে UDF আর লেফটর মিলি যে মহাজোটবন্ধন হয়েছে বা আমার মিত্রজোট সরকারে হোক, সেই সরকারখানে কিন্তু এটাই চিন্তা করব লাগিব যে মূল সমস্যাবিল কেনেকে সমাধান করবো। এইখিনি একটা প্রসঙ্গ আই পড়েছে যে জাতীয়তাবাদর কথা কোয়া হয়েছে, বহু সময়ত বিভিন্ন মাধ্যমত চর্চা চলিছে অখিল গগৈ লুৰিণজ্যোতি গগৈ দুটা সত্তা একেলগে হয় এখন যে জাতীয়তাবাদর কথা কোয়া হয়েছে, তারপরে যেটা যি ধরনের দলের প্রার্থী নির্বাচন করা হল নির্বাচনের ক্ষেত্র এনেকা আহি পড়লে যে কোনো কোনো সমষ্টিত রাইজর দল AJP-এ একেলগে প্রার্থী দিবলগাত পড়লে। বর্তমান সময় আপনি ভাবে নাকি যে সেই যে জাতীয়তাবাদের কথা আহি পড়েছে সেই জাতীয়তাবাদের কথা এই ধরনের মিত্রতা প্রসঙ্গত যে এই বুঝাবুঝির যে পরিকাঠামো নির্মাণ হল এই ক্ষেত্রে আপনার দুইটা দলকে অসুবিধা পেলালে নাকি? মই অলপ এটা ওয়ার্ড মই কইছিলো অলপ আগতে যে হয় সেই মিত্রজিত যেটু হয়েছিলে আজি চাওক আমার সবতে ডাঙর কথা, আমার আমার সভাপতি গরাকিজন আজি বাই জেলত আছে, আজি আমি তেখেতক বাহিরত উলাই তেখেতে মানুখিনির লগত কথাই পাতিব পারানে, তেখেত তেখেত তাতে থাকুতে এই পার্টি জন্ম হয়েছে। তারপর লুৰিণজ্যোতি গগৈ জাতীয় পরিষদ জন্ম হল আর লুৰিণজ্যোতি গগৈ যি কথা পাতিছে যি অখিল গগৈর লগত তেওঁলোকৰ যুজন নেত্রী নেত্র যেটু নেত্রী যুজন কথা বতরা হয়েছে সব অখিল গগৈ তাতে হয়েছে আপনাদের জানে। গতিকে তাতে অকমান কোনবিল ক্ষেত্র আপনাদের আজি যে প্রশ্ন সুদিছে আমিও সম্মুখীন হয়েছো বেলেগতো, কারণ এটা কি হয়ে গেল বেশি নহয় তিন চারি পাঁচটা সমষ্টিত কি হয়ে গেল আমার AJP-ও দিলে আমিও দিল বস্তুটো হয়। গতিকে সেই বস্তুটো আমি নেতৃত্বর বুঝাবুঝিখিন আমি যেহেতু আমি মুখপাত্র বা বেলেগখিনি মানে মানুষ কইছো সেইখিন কিবা এটা সেই ভিতর সুমাই থাকি বাহির তখেতে উলাই আহি মানুষের লগত ভালকে মানে সহযোগিতা করব নোৱাৰাটো এটা আমি ওয়ান অফ দ্য ড্রব্যাক বলে ভাবো আসলে কেতিয়াবা হয়, কারণ লুৰিণজ্যোতিরও আপনি দেখিছে তেখেতৰ এটা বিরাট ডাঙর ঘটনাও এটা হয়ে গেল তেখেতৰ জীবনতো আজি মাতৃ ঘটনাটো আপনাদের জানে। গতিকে আমি ঠিকই কথা কৈছে মানুহে সুধিব আপনি মোক যেনেকে আজি সুধিছে যে আমি কিয় হেনেকে খুববিলাক সমষ্টিত, কিন্তু সকলো সমষ্টিত নহয় তাতে অকমান দুজন সভাপতি ডাঙরিয়া লুৰিণজ্যোতিয়ে হোক অখিল গগৈ ডাঙরিয়া তেওঁলোকৰ মাজত অকমান কিবা এটা যিটো আলোচনা সেই আলোচনার ভিত্তিত অকমান লিষ্টত হেয়া সলনি হল। গতিকে তার কারণে আমি কুম্ভাবিলাক ক্ষেত্র অকমান হয় আমার প্রবলেম হয়েছে, কিন্তু তথাপিও এটা কথা ঠিক যে দুটা পার্টিয়ে নতুন দুটা পার্টিয়ে আজি আরম্ভ হয়েছে পানি কেঁচু আজি গছৰ পুলি এডাল যেনেকে ৰুয়ে, গতিকে তাক আমি পানি দি পেলাই ভালকে শস্য দি আমি কেনেকে 2026 লৈকে আমি রেডি হৈ পেলাই যিটো আমি উদ্দেশ্য লৈ পেলাই আজি আমি এই পার্টি খুলিছিল বা পার্টি জন্ম দিয়া হৈছিলে, গতিকে এবার আমি মানুহৰ সহাৰি পাইছো মানুহৰ মাজত। আৰু এটা ডাঙৰ কথা মানুহৰ মাজত যাব পৰাটো বহুত ডাঙৰ কথা, এজন সভাপতি যে সভাপতি অখিল গগৈ আপোনালোকে জানে তেখেত মানুহৰ ৰাইজৰ মাজত হেনেকে সোমাই যাব নোৱাৰিলে, গতিকে আজি মহাজোটবন্ধনৰ কিন্তু এটা মই কম আজি আপোনালোকৰ তাত আজি যিহেতু আমিও বহুত আশাবাদী আছিলোঁ এখন ডেমক্রেটিক কান্ট্ৰিত কিন্তু অপজিশন খুব ষ্ট্ৰং হ'ব লাগে, অপজিশন ষ্ট্ৰং হলেহে আমি প্ৰপাৰ ডেমক্রেটিক বা গণতন্ত্ৰ হৈছে বুলি আমি ক'ব পাৰোঁ, যিহেতু আমিও আশাবাদী আছিলোঁ যে এবাৰ গোটেই মহাজোটবন্ধন সবে লগ হৈ পেলাই হ'ব, কিন্তু তেওঁলোকৰো এটা বস্তু কি দেখিলো আমি মানুহ ৰাইজৰ মাজত সোমাব লাগিব প্ৰতিদ্বন্দ্বী এজন কনষ্টিটিউশ্যনৰ মানুহে যেতিয়া এজন MLA চিলেক্ট আজিয়ে হ'ব আজি আমাৰ 126 MLA আজি আমি আমাৰ ৰেডি হ'ব, কিন্তু সেই তেখেতসকলৰ এটাই কাম হ'ব লাগিব যে সমষ্টিখনৰ কাৰণে তেওঁলোকে কি কাম কৰিছে সমষ্টিৰ উন্নতিৰ কাৰণে কি কাম কৰিছে, তেওঁলোকে যেতিয়া নিজকে AJP BJP কংগ্ৰেছ নাভাবি জনতাই আমাক ভোট দি জিকাইছে গতিকে জনতাৰ কাৰণে আমি কাম কৰি যাম সেই মনোভিত্তিটো আপোনালোকে দেখিছে, আৰু সেইটো বস্তু বিজেপিৰ নেত্রী কেজনমানৰ আছে যিটো কাৰণে আপোনালোকে দেখিছে যে এবাৰো তেওঁলোকে ভাল ফলাফল দিব। সেই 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 কথাটোকে খুদিবলৈ বিচাৰিছো, বৰ্তমান সময়ত যিদৰে সমালোচিত হৈ আহিছে চৰকাৰখন বিভিন্ন ধৰণৰ দলটোক সমালোচনা কৰি অহা হৈছে বিজেপি দলটোক, কিন্তু বৰ্তমান সময়তো বিজেপিয়ে যিটো এনেকুৱা কি চমৎকাৰ কৰিছে যাৰ কাৰণে এতিয়াও আসনৰ ক্ষেত্ৰত অগ্ৰগতি লাভ কৰি আছে, আপুনি কি ভাবে? চমকৰ ক্ষেত্ৰত কিন্তু মই এটা কথা কওঁ, ফাইনেন্স ইজ ওৱান অফ দ্য ভেৰি ইম্পৰ্টেণ্ট আপোনালোকেও জানে সেইটো, আৰু বেনিফিচিয়াৰী তেওঁলোকে 2020 কোভিডৰ অৱস্থাত আৰ্থিকভাৱে মানুহবিলাক খুব জুৰুলা হৈ গৈছিলে, গতিকে তেওঁলোকে বেনিফিচিয়াৰী কিন্তু ক্ৰিয়েট কৰিলে
তেওলুকে এটু মানে অন্য এটা কথা ঠিক তেওলুকে কিন্তু ভাল এটা উদ্যোগ করি লড়াখিনি সংস্থাপন দিম আজি সেলফ হেল্প গ্রুপ খিনি কিবা এটা ইন্ডাস্ট্রি কটেজ ইন্ডাস্ট্রি করি সংস্থাপন দিম হেতু চিন্তা করা নাই কবাত আপরা কংগ্রেসে হুতা কম্বল দিয়ার নিছিনা এওলুকে 38 টাকা এটা কমিটমেন্ট কৰিছে জুন জুন মিটিংতে যায় তেওলুকে 38 টাকাটো আমি জিকিলে কিন্তু 3000 হব এনেকুৱা ধৰণৰ প্ৰলোভন প্ৰলোভনৰ ৰাজনীতি হৈছে আৰু আমাৰ মানুহখিনি আমাৰ সৰ্বসাধাৰণ মানুহখিনিয়ে এটা কথা খুব ডাঙৰ কথা এই যে যিটো মই কলো আগতে কোভিডৰ যিটো অৱস্থা হৈছিল আৰু এই ফ্ৰী চাউল দিয়া বা ইটো ফিল দিয়া বা লৰা ছোৱালীক আজি ছোৱালীবিলাকক আজি স্কুটি দিয়া বা প্ৰমিছ কৰিছে আকৌ ছোৱালীবিলাকক স্কুটি দিয়া অহাবাৰ আকৌ বাইক দিব মানে এই যিটো বেনিফিচিয়াৰী ক্ৰিয়েচনটোৱে ওৱান অফ দ্য থিং মানুহ সৰ্বসাধাৰণ মানুহবিলাকৰ মাজত চাগে আজি কংগ্ৰেছৰ মহাজোঁট বন্ধন হওক আমি চাগে ভালকে সোমাই পেলাই মানুহখিনিৰ মাজত চাগে নোৱাৰিলোঁ কাৰণ আজি সেই তার এটাও আমি কব নো কারণ আজি এটা আমার হওয়া নাই ফাইনেল কোন হব কোন নহব আপনাদের জানে 4টা বজালকে পিছতো 5টা বজাতো চেঞ্জ হয়ে যায় তথাপিও আমি এটার ফলাফল হিসাবে যদি আপনাদের কয় বিজেপি 52 কংগ্রেস 31 পুরা একেলগে গৈ থাকা কিন্তু তার উপরেও সেই হেনুকা ধরনের আর সাম্প্রতিক আবার কমিউনিলিজম একটা বিরাট ইম্পর্ট আমি যদি বিজেপিক কই থাকো হিন্দু হিন্দু কংগ্রেস আমি ইউডিএফকো কেতিয়াও আমি নিজর বলে লই লব নোৱাৰিম কারণ হেনুকা ধরনের সেকুলার কান্ট্রি এটা সেই থিঙ্কিং টু নহয় গতি আমি কংগ্রেসে যেহেতু ইউডিএফর লগত জয়েন হল গতি সেটু টু সার্টেন এক্সটেন্স কোনবাবিলাকে যদি কয় আপনাদের বিজেপিক হিন্দু হিন্দু কই থাকে তারপর আপনাদের আকো এটা কংগ্রেসের যা কংগ্রেসেও তো ইউডিএফও তো একটা কি আইএমইটি অ্যাক্টর এগেনস্ট জন্ম হওয়া বা এটা সম্প্রদায় এটা ধর্মর ভিত্তি জারি ফুকা পানি দিয়া এইবিলা করে থাকা মানুষ এজন হয় না নয় গতি সেইবিলাক চিন্তা নকৰি আমি নতুন পলিটিক্যাল পার্টি কীটা আজ জন্ম হয়েছিল হয় কেতিয়াবা আমার কিবা হব পারি কিন্তু আমি এবার খুব বেশি আশাবাদী আমি মানুষের মাজত এটলিস্ট টাচ করেছি আসন মই কৈছো এবার আমি বেশি নহয় আমি কৈছো পাঁচ ছখনের ভিতর আমি আমি আশা করছো আৰু আশা করা আর একটা কথা আছে যেহেতু বহুতখিনি কথা থাকে এটা নতুন পলিটিক্যাল পার্টি এডমিনিস্ট্রেটিভ টৰ পৰা আৰম্ভ কৰি বহুতখিনি থাকে যেতিয়া সভাপতি এজন যেতিয়া সেই বস্তুখিনিত নাথাকে গতিকে অকমান কেতিয়াবা ভুল বুজা বুলি নকওঁ অকমান মিসআন্ডারস্ট্যান্ডিংত বা অকমান কেতিয়াবা কোনোবাবিলাক ক্ষেত্রত এডমিনিষ্ট্রেশনৰ অকমান প্রবলেম হয় এই মুহূর্তত আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈ পৰিছে এইটো প্ৰশ্নৰ চাগে আপুনি বহুবাৰ সন্মুখীন হৈছে তথাপিতো ই নিউজ এনে দৰ্শকসকলে এই মুহূৰ্তত শুনিবলৈ বিচাৰিব যে যদিহে ৰাইজৰ দলে লাভ কৰা আসনৰ সৈতে তেওঁলোকে নিৰ্ণায়ক ভূমিকা পালন কৰিবলগীয়া হয় চৰকাৰ গঠনৰ ক্ষেত্ৰত যদিহে একক সংখ্যাগৰিষ্ঠতা কোনেও লাভ নকৰে তেতিয়াহলে অখিল গগৈ বাহিনী ৰাইজৰ দল কাৰ পক্ষত থাকিব সেইটো আচলতে সেইদিনা আমাৰ এখন মিটিং হৈছিলে মানে আমার উপসভাপতি আর জেনারেল সেক্রেটারি গতি তাতে আমি তাতে এটা ডিসাইড করা হয়েছে যে সেইটো মানে সময় যেটা আপনি কলে যদি হয় সেই পরিস্থিতিত মানে ডিসিশন লওয়া হব সভাপতির লগত কথা পাতি পেলায় তারমানে এটা সেইটো ফাইনেল হওয়া নাই তারমানে নির্ণয়টা একদম 100% ফাইনেল তো হওয়া নাই গতি সভাপতি যেহেতু আমার সেটুকা পরিস্থিতি আহিলে সভাপতি আর আমার যিখিনি সেন্ট্রেল কমিটির মানুষ আছে গোটেখিনি বহি পেলায় মতামত লই পেলায় সবরে মতামত লই সেই উত্তরটা দিয়া যাব তারমানে আজির দিনত আমি কব আজির দিনত কারণ আপুনি জানে আমার যেহেতু আপনার মই কৈছো অখিল গগৈ ডাঙরিয়া দেব আজি তেখেত জিকিব বলে আমি হ্যাঁ করে আছো জিকিব জিকি আছে বলে গতি তার মাজতে আপুনি দেখিছে আমার কেন্দ্রীয় উপসভাপতি আমার ভাস্করদি শইকীয়াই সেদিনা অলপতে তেখেতে আর দুটামান কথা কলে পলিটিক্যাল পার্টি লৈ পেলায় কংগ্রেসরে বা কংগ্রেসক লৈ পেলায় গতি ইতিয়া এটা কথা হয়ে গেছে যে আমি কার লগত থাকিম কি না থাকিম আজির দিনত আপনার স্টুডিওত সেইটো মই এজন মুখপাত্র হিসাবে পুরা আনসার দিব নোৱাৰো কিন্তু এটা কথা চিন্তা করি যিটো যোনে আসলতে অসমৰ হিতৰ চিন্তা করে বা অসমৰ ভালৰ অসমৰ চিন্তা কৰি অসমৰ ৰিসোর্সখিনি বাহিৰত না যায় পেলায় অসমৰ উন্নতিৰ কথা চিন্তা কৰিব হেনুকা এখনৰ লগতহে আমি একেলগে এই মুহূর্তত খবৰ আহি পৰিছে ই নিউজ এনে দৰ্শকসকলক আমি জনাবলৈ বিচাৰিছো 15,000তকৈও অধিক ভোটত অগ্ৰগতি লাভ কৰিছে কি কব অখিল গগৈ আপোনালোকৰ দলৰ সভাপতি আৰু সভাপতিগৰাকীৰ যিটো অগ্ৰগতি এই অগ্ৰগতি সম্পৰ্কে আপোনালোক আমি শিবসাগৰ সমষ্টিটো আমাৰ ৰাজ্য দলৰ অখিল গগৈ ডাঙৰীয়া দেৱ জিকিব বুলি আমি নিশ্চিত আগতেও আছিলোঁ আপোনালোকৰ ইয়াতেও মই আগতেও কৈছো গতিকে তাৰ কাৰণে আমি বহুতখিনি কষ্টও কৰা হৈছে আজি আমাৰ ৰাজ্য দলৰ ফালৰ পৰা হওক কৃষক মুক্তি ফালৰ পৰা হওক আজি বি লাচিত হেনা আজি শৃংখল চলিহা ডাঙৰীয়া হওক বহুতখিনি যিখিনি মানুহে এটাই বিচাৰিছে যে যিজন মানুহে
অসমৰ বিভিন্ন সমস্যা টোলগেটৰ সমস্যা নদী বান্ধৰ সমস্যা বা বিভিন্ন সমস্যাত যেনেকৈ তেখেতে অকলে থিয় হৈছিলে তাৰ পিছতে আমি সবেই আমি হাৰ পাওঁ গতিকে হেনুকা ধৰণৰ এটা কণ্ঠ মানুহে বিচাৰিছিলে যেন এছেম্বলিত সেই কণ্ঠ কেনেকৈ ওলাব সেই কেনেকৈ আমাৰ মানুহখিনি বা জাতি মানুহখিনিৰ কাৰণে বা যিটো আপোনালোকে জানে আজি কৃষক মুক্তি সংগ্ৰামৰ এটা ডাঙৰ সংগ্ৰাম আছিলে মাটিপট্টাৰ সংগ্ৰামটো আপোনালোকে জানে হয় নহয় গতিকে সেই মাটিপট্টাৰ সংগ্ৰাম লৈ পেলাই বা বিভিন্ন ধৰণৰ যিবিলাক জ্বলন্ত সমস্যা লৈ পেলাই তেখেতে যেনেকৈ ৰাজপথত কৈছিলে সেই কণ্ঠ কেনেকৈ এছেম্বলিত গৈ পেলাই সেই কণ্ঠটো উঠাব তাৰ কাৰণে আমাৰ শিৱসাগৰ ৰাইজ আৰু আমি অসমৰ সকলো বিশেষকৈ শদিয়াপাৰ ধুবুৰী গোটেইখিনি কেন্দ্ৰীয় কমিটিয়ে হওক বা আমাৰ এক্সিকিউটিভে হওক গোটেইখিনিয়ে গৈ পেলাই আজি কষ্ট কৰিছিলে আৰু তেখেতক আপোনালোকে জানে যে আমাৰ যিটো এট প্ৰেজেণ্ট চৰকাৰ কৰ্পৰেট গোষ্ঠীৰ কাৰণে চিন্তা কৰা চৰকাৰ গতিকে কৰ্পৰেট গোষ্ঠী আৰু বিজনেছ বিজনেছ বা বেপাৰী চাণক্যই কি কৈছিলে যে যদি ৰজা যদি বেপাৰী হয় তাৰ প্ৰজাই সদায় অশান্তিত থাকিব আৰু সেই চাণক্যৰ কথা আজি প্ৰমাণ হৈ গৈছে আচলতে হয় উন্নতি এটা কথা নকওঁ এখন চৰকাৰৰ বহুতখিনি কাম থাকে বহুতখিনি কাৰ্য থাকে আমি পলিটিকেলি আহিবৰ কাৰণে আজি 1925তে আৰ এছ এছ জন্ম হৈছিলে তাৰপিছত তেওঁলোকৰ আজি 67 ইয়াৰ্ছৰ সংগ্ৰামৰ পিছত আজি বিজেপি গঠন হৈছে কংগ্ৰেছকতো আপোনালোকে জানে আজি ক'ৰ পৰা তথাপিও কংগ্ৰেছ আৰু বিজেপি কোনোবাবিলাক ক্ষেত্ৰত কেতিয়াবা আমাৰ এনেকুৱা হয় যে ৰাষ্ট্ৰীয় ৰাজনীতি দলবিলাকে কোনো ষ্টেটৰ জ্বলন্ত সমস্যাবিলাকৰ কথা ভালকৈ চিন্তা নকৰে আজি তাৰে এক্সাম্পল আপুনি দেখিছে তামিলনাডুত এ আই ডি এম কে আজি আহি আছে আজি মমতা বেনাৰ্জী আজি ৱেষ্ট বেংগলত আপুনি দেখিছে যে কোনজন নেতা অহা নাই এজন ছিংগল মহিলা আজি এজন টি এম চি তেখেতৰ কাৰণে আজি ৰাষ্ট্ৰৰ পৰা বিজেপিৰ পৰা কোনজন নেতা আহি পেলাই আজি কেম্পেইন কৰা নাই হয়নে নহয় গতিকে সেইটো এটা কথা গতিকে আমি এইটোৱে বিচাৰোঁ যে অখিল গগৈ আজি আমাৰ আপোনাৰ ভাল লাগিছে আপোনালোকৰ ইয়াতে গম পাই 15,000 ভোটত অগ্ৰগতি হৈ আছে বুলি গতিকে নিশ্চিত তেখেত জিকি ওলাই আহিব গতিকে এটা কথা ঠিক ৰাইজৰ সঁহাৰি লাগিব আমি এটা নতুনকৈ জন্ম হোৱা সৰু সকলোৱে বিৰাট অভিজ্ঞতা পলিটিচিয়ানো নহয় আমাৰ গোটেইবিলাক গতিকে মানুহৰ ৰাইজৰ সহায়ৰে ৰাইজৰ দলে নাম দিছোঁ আমি আমি আপোনালোকে জানে সংবিধানখনো আমি আগবঢ়াই দিছিলোঁ ৰাইজক আমি প্ৰেছ মিটত যে আপোনালোকে যদি কিবা এটা বিচাৰে চেঞ্জ কৰা বা দিয়া আমাৰ কাৰণে আহক কাৰণ ৰাইজৰ কাৰণে থিয় হৈছোঁ যেতিয়া ৰাইজে আমাক মানুহ কৰিব আৰু আজি এই আপোনালোকে এক্সাম্পল দেখিলে আজি অখিল গগৈৰ প্ৰসংগটো যেতিয়া আহি পৰিছে অখিল গগৈ যেতিয়া তাত শিৱসাগৰ সমষ্টিত যিহেতু মানুহজন সুশৰীৰে উপস্থিত থাকিব পৰা নাছিলে সশৰীৰে উপস্থিত থাকিব পৰা নাছিলে তাৰপিছত বহু সময়ত দেখা গৈছিল বিভিন্ন বিশ্ববিদ্যালয়সমূহৰ পৰা ছাত্ৰ ছাত্ৰী গৈ তাত প্ৰচাৰ অভিযানত নামিছিলে সেই সেই ছবিবিলাক আমি নিজৰ চকুৰে দেখিছোঁ এই এইটোক আপুনি কি ক'বলৈ বিচাৰে যে ৰাইজৰ দলৰ প্ৰতি তেওঁলোকৰ মৰম থকাৰ বাবে গৈছে নে অখিল গগৈ বোলা সত্তাটোক যি সত্তাটোক অসমৰ ৰাইজে ভাল পায় কাৰণে সেই ছাত্ৰ ছাত্ৰীসকল গৈছে আপোনালোকে কি বুলি ভাবে সেইটো আপোনালোকৰ সাফল্য বুলি ভাবে নে অখিল গগৈৰ ব্যক্তিজনৰ সাফল্য বুলি ভাবে নাই নাই সেইটো দুটাই কওঁ এটা এটা কেনেকৈ ক'ম যিহেতু আমি মই ক'লো কাৰণ অখিল গগৈ অকলে যদিও কৃষক মুক্তি অখিল গগৈ সদায় কৈছে যে 70টা সংগঠন বিল আছে থানা আমি একেলগেহে থিয় হ'লেহে হ'ব ৰাইজৰ মাজত যেনেকৈ কা আন্দোলনৰ সময়ত আমি কৰিছিলোঁ আজি ছাত্ৰ মুক্তি আপোনালোকে জানে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আছে কৃষক মুক্তিৰ হয় নহয় গতিকে ছাত্ৰ মুক্তি সংগ্ৰামৰ উপৰিও আমাৰ বহুত ইণ্টেলেকচুৱেল আজি হাইদৰ হুছেইন ডাঙৰীয়া নেকিবুৰ জামান দা ছাৰ সেনেকৈ বহুতখিনি মানুহ ৰাইজে গৈ পেলাই তাতে তেওঁলোকে মেহা পাটকাৰ আহিছিলে কাৰণ এটা কথা ঠিক সি অখিল গগৈ যিটো আজি ছ'চিয়েল এক্টিভিষ্ট যিটো আজি আপোনালোকে দিল্লীত কেজৰিৱালক দেখিছে যে সমস্যা ডাঙৰ ডাঙৰ সমস্যা সমাধান নহয় আজি এখন ল'ৰা ছোৱালী পঢ়া স্কুল কি কৰি পেলালে আজি হয়নে আজি শিক্ষাৰ ক্ষেত্ৰত যে মহিলাৰ ক্ষেত্ৰত মহিলাই আজি দিল্লীত বাছত ভাড়া দিব নালাগে কিমান দিব লাগে ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত মানুহৰ যিখিনি বেচিক নীডছ সেই বেচিক নীডছখিনি যোন মানুহ এজনে সমাধান কৰি সমস্যাটো সমাধান কৰিব পাৰে সেনেকুৱা যেনেকৈ ৰাইজে সদায় সেনেকুৱা এজন লিডাৰে বিচাৰে তাৰ মানে গতিকে এই মুহূৰ্তত সেই কথাটো আপুনি সেইকাৰণে কৈছে যে ঠিকে আছে অখিল গগৈ এজন নিজৰ ব্যক্তি তেওঁৰ কাৰণেও মানুহ বহুত তেখেতৰ ফেন আছে তেখেতৰ কাৰণে ওলাই গৈছে কিন্তু তেখেতে সেনেকে নিজক কেতিয়াও ভবা নাই তেখেতে এটা দল খুলি আজি দলৰ সভাপতি হিচাপে তেখেতে আজি তাতে কনটেষ্ট কৰিছে হয়নে নহয় তেওঁ অকল ইণ্ডিপেণ্ডেণ্ট হিচাপে কৰা নাই গতিকে ৰাইজৰ দলকো আচলতে মানুহে আমি যিহেতু ঘূৰিছো আজি বহুত ঠাইত ঘূৰিছো কেম্পেইনৰ সময়ত গতিকে মানুহে আমাক ৰাইজৰ দলক আঁকোৱালি লৈছে মানুহে বিচাৰিছে যে সেনেকুৱা চিন্তাধাৰা অখিল গগৈৰ যিটো চিন্তাধাৰা তেখেতৰ নেতৃত্বত এটা দল ওলাই আহি পেলাই জাতীয়তাবাদী এটা আঞ্চলিকতাবাদী ধাৰাটো বা চবতকৈ ডাঙৰ কথা জাতীয়তাবাদী আঞ্চলিকতাবাদী ধাৰাৰ উপৰিও অসমৰ জ্বলন্ত সমস্যা
অসমৰ আপোনালোকে জানে আমাৰ সম্পদেদি ভৰ্তি আমাৰ আমাৰ অসমত কিন্তু সেইখিনি সদায় আমাৰ ৰাষ্ট্ৰীয় পলিটিকেল পাৰ্টিবিলাকে কি কৰে অকল নি পেলাই বাহিৰত আজি এডভান্টেজ অসম পাতিছিলে তাৰপিছত কেইটা ইণ্ডাষ্ট্ৰি দেখিছে আপুনি আজি লাখ লাখ ল'ৰা ছোৱালী কভিডত আহি পেলাই আমাৰ অসমত সোমাইছে আমি কিবা উদ্যোগ স্থাপন হোৱা দেখিছোঁ নেকি বাইছ স্কুটাৰ দিয়াতকৈ যদি ক'লে হয় যে আপোনালোকৰ কাৰণে আমি এইটো ইণ্ডাষ্ট্ৰি খুলি দিছোঁ সেইটোকে আমি কম আচলতে গুড গভৰ্ণেন্স গুড গভৰ্ণেন্স হ'ব লাগিলে গুড এডমিনিষ্ট্ৰেশ্যন হ'ব লাগিলে বহুতখিনি অধ্যয়ন লাগে আৰু অখিল গগৈ ডাঙৰীয়া আৰ টি আই এক্টিভিষ্টৰ পৰা আৰম্ভ কৰি তেখেতে যেনেকৈ সমস্যাবিলাকৰ কাৰণে মাত দি আহিছিলে গতিকে চবেই আশাত আশাত আজি তেখেত এটা সত্তা হয় তেখেত এজন আচলতে মানুহ হৈ থকা নাই তেখেত আজি আজি এজন সত্তা অসমৰ এজন যাৰ কণ্ঠত মানুহে আজিকালি কণ্ঠ শুনিবৰ কাৰণে তেখেতৰ আইডিয়া তেখেতক লৈ পেলাই আজি অসমৰ মানুহে অকল নহয় ভাৰতবৰ্ষৰ মানুহেও গৰ্ব কৰি কৰে তেওঁৰ কাৰণে হয় এই মুহূৰ্তত আমি যিহেতু আপোনাৰ সময় চমু চাপি আহিছে গতিকে আমি শেষৰটো প্ৰশ্নলৈ যাম শেষৰটো প্ৰশ্নলৈ যাবলৈ বিচাৰিছোঁ যি জাতীয়তাবাদৰ কথা কৈ থকা হৈছে যিধৰণে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ যি মিত্ৰতাৰ প্ৰসংগটো সেই মিত্ৰতাৰ প্ৰসংগটো আপোনালোকে ভাবেনে যে অলপ দেৰি হোৱাৰ বাবে অলপ পলম হোৱাৰ বাবে সমগ্ৰ যি নিৰ্বাচনী প্ৰক্ৰিয়াত জনসাধাৰণ ক'ৰবাত ক'ৰবাত এই দুয়োটা দলৰ এই মিত্ৰতাৰ প্ৰসংগটোত ক'ৰবাত চিন্তাম্বিত হৈ থাকিল আচলতে হ'বনে নহ'ব এনেকুৱা ধৰণৰ কথা থাকি গ'ল কি বুলি ভাবে আপুনি হয় আৰু এটা কথা কওঁ তেনেহ'লে আপোনালোকে জানে অখিল গগৈ ডাঙৰীয়া জেলৰ পৰা গড়চুকৰ পৰাই তেওঁ সদায় চিঞৰি আছিল যেতিয়া জি এম চিলৈ আহে যে আমি এখন পতাকা এখন চিহ্নৰ ওচৰত থিয় হওঁ যিহেতু আমাৰ চিন্তাধাৰাটো একে তেতিয়াহে আমাৰ কিন্তু হয় ভোট বিভাজন হৈ গ'ল কাৰণ জাতীয়তাবাদী চিন্তা মানুহখিনিয়ে কোনোবাবিলাক জাতীয় পৰিষদৰ ফালে গ'ল কোনোবা ৰাইজৰ দলৰ ফালে গ'ল হয়নে আগতে কি আছিল গণ পৰিষদ অসম গণ পৰিষদ আমি অসম গণ পৰিষদৰ এগেইনষ্টত আমি জন্ম হৈ পেলাই যিটো আমাৰ আমাৰ ধাৰা হ'ব লাগিছিল আপুনি যিটো প্ৰশ্ন সুধিছে আজি যিটো ধাৰা হ'ব লাগিছিলে তেওঁ সদায় চিঞৰি আছিল বাৰু ঠিকে আছে চিঞৰি থাকিল চবৰে আইডিয়লজি বেলেগ আজি তেখেত জাতীয় পৰিষদ আছুৰ ফালৰ পৰা হোৱা এওঁলোক হ'ল কৃষক মুক্তিৰ পৰা হয় নহয় আইডিয়লজি তথাপিও লাষ্ট মুহূৰ্তলৈকে যিটো আজি আমাৰ মিলা পিতৃ বা যিটো আমাৰ চিট শ্বেয়াৰিঙৰ ক্ষেত্ৰত যিটো অকণমান দেৰি হ'ল সেইটোও কিন্তু ওৱান অফ দ্য ৰিজন কাৰ কাৰণে আমি আজি ভাল ফলাফল মানে সেয়া নোৱাৰিলোঁ গতিকে ভৱিষ্যতলৈ সেই এনেকুৱা ধৰণৰ আজি ভাল খবৰটো আহিলে আপুনি জানে অখিল গগৈ এতিয়া ওলাই আহিব গতিকে ভাল খবৰটো আমি গোটেইখিনি মানুহে যিখিনি চিন্তাধাৰা একে একেলগে ওলাই আহিলেহে কিন্তু সমস্যা সমাধান হ'ব আৰু মানুহে সৰ্বসাধাৰণ মানুহে সুধিছে আমি মানুহৰ মাজত যাওঁতেও আমাক সোধে যে বাইদেউ ভাগ ভাগ কিয় হ'ল আপোনালোক যদি একেলগে থাকিলে হয় তেনেহ'লে কিন্তু আপোনালোকেও এইবাৰ এইবাৰেই চৰকাৰ কৰিব পাৰিলে হয় কিন্তু গতিকে সেই চিন্তাধাৰাটো আমি আপোনালোকক ইয়াৰ পৰাই কৈছোঁ সেনেকুৱা ধৰণৰ যিখিনি আমিও সমস্যা পাইছোঁ বা আমাৰ যিটো হৈছে আমি ৰাইজক ইয়াৰ পৰাই নমস্কাৰ জনাইছোঁ যে আপোনালোকে আমাক আমাৰ সভাপতি ডাঙৰীয়াক আজি যিটো বিজয় কৰালে তাৰ উপৰিও আজি আমি আমাৰ যিটো আমি আৰম্ভ কৰিছোঁ এইটো কোনোৱে চিন্তা কৰিব নালাগে আজি বিজেপিও প্ৰথমতে দুখন চিটে পাইছিলে আজি অটল বিহাৰী বাজপেয়ীও প্ৰথমবাৰ হাৰিছিলে আজি মমতা বেনাৰ্জীও হাৰিছিল আজি হিমন্ত বিশ্ব শৰ্মাও প্ৰথমবাৰ হাৰিছিলে গতিকে সদায় কণ্টেষ্ট মানুহে কম্পিটিশ্যনত নামিবই লাগিব হাৰা জিকাটো বেলেগ কথা আৰু আজি এই কভিডৰ সময়তে আপোনালোকৰ ইয়াৰ পৰা জনাওঁ যে আজি এটা প্ৰটকল দিয়া হৈছে যে কোনো বিজয়ী প্ৰাৰ্থীয়ে গৈ পেলাই হৈ হুলস্থুল ফূৰ্তি কৰি আমি এটা খুব বিৰাট ভয়ানক চিটুৱেশ্যনত আমি আছো গতিকে মই সকলোকে নিবেদন কৰিছো হয় জয় হলে চবৰে হ'ব কিন্তু আমি তাৰ মাজতে চবেই নিজৰ প্ৰটকলখিনি মানি নিজৰ নিয়ম নীতিখিনি মানি আমি আগবাঢ়ি যাব লাগিব হয় এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছো আজিৰ যি বিশ্লেষণ যি নিৰ্বাচনী বিশ্লেষণ আছিল এই বিশ্লেষণত আমাৰ লগত উপস্থিত আছিল কৃষ্ণা শৰ্মা যিগৰাকী মুখপাত্ৰ বাইদেউক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বৰ্তমান সময়ত যিকোনো সময়তে পথ পৰিৱৰ্তন হ'ব পাৰে যিকোনো সময়তে নিৰ্বাচনে বেলেগ বেলেগ মূৰ ল'ব পাৰে বৰ্তমান সময়ত অখিল গগৈ অগ্ৰগতি প্ৰসংগত আমি কথা পাতিলোঁ বিজেপি কেনেকৈ আগবাঢ়ি আছে বিজেপিয়ে এনে কি চমৎকাৰ কৰিছে সেই বিষয়ে আমি কথা পাতিলোঁ আমি পৰৱৰ্তী সময়ত আমি খবৰসমূহ দি থাকিম ক'ত কোনে কেনেকৈ আগবাঢ়ি আছে বৰ্তমান সময়ত আমি বিদায় লৈছোঁ চাই থাকিব ই নিউজ এনি দ্য আই অফ নৰ্থ ইষ্ট